ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক আজি দেখাই ল'ব বিচাৰিছোঁ আজিৰ আমাৰ অতিথি দীপজ্যোতি বৰ্মনে অঁকা কেইখনমান সুন্দৰ সুন্দৰ ছবি আৰু ছবিকেইখন দেখি আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছেই দীপজ্যোতি বৰ্মনৰ হাতত যাদু আছে আৰু প্ৰত্যেকখন ছবিয়ে বিৰাটেই ধুনীয়া লাগিছে নহয়নে আৰু দীপজ্যোতি বৰ্মনৰ আৰু কি বহুকেইখন ছবি আমি চাম কিন্তু তাৰ আগতে আহক দীপজ্যোতি বৰ্মনৰ সৈতে কিছু কথা পাতি লওঁ স্বাগতম জানাইছো সেলিব্রিটিজ ইনসাইডারলৈ আৰু ভিডিওটোৰ প্ৰথম অংশখিনি চাই আপোনালোকে হয়তো গম পাইছে আজি আমাৰ অতিথি হিচাপে আছে দীপজ্যোতি বৰ্মন আৰু তেওঁ খুব সুন্দৰ সুন্দৰ ছবি আঁকে আৰু সেইবাবে মই ভাবিলো আজি আপোনালোকৰ সৈতে তেওঁক পৰিচয় কৰাই দিওঁ আৰু তেওঁ সুন্দৰ সুন্দৰ ছবিসমূহ আপোনালোকক দেখাওঁ আৰু এটা কথা দীপজ্যোতি বৰ্মনক মই কেইবাটাও প্ৰশ্ন কৰিছিলো কিন্তু দীপজ্যোতি বৰ্মন অলপ লাজ কৰিয়া সেইবাবে তেওঁ গোটেইকেইটা প্ৰশ্নৰ উত্তৰ নিদিলে যি কি নহওক আহক আমি প্ৰথমতে দীপজ্যোতি বৰ্মনৰ সৈতে কিছু কথা জানি লওঁ আৰু তাৰ পাছত আমি দীপজ্যোতি বৰ্মনৰ সুন্দৰ সুন্দৰ ছবিসমূহ চাম আৰু লগতে এটা সুন্দৰ গীত শুনিম কাৰ পৰা এতিয়া নকওঁ ভিডিঅ'টো শেষলৈকে চাই থাকিলে আপোনালোকে গম পাব আৰু দীপজ্যোতি বৰ্মন আপোনাক স্বাগতম জনাইছোঁ চেলিব্ৰিটিজ ইনচাইডাৰলৈ আৰু আপুনি প্ৰথমতে দৰ্শকসকলক আপোনাৰ পৰিচয়টো জনাই লওক নমস্কাৰ মোৰ নাম দীপজ্যোতি বৰ্মন মোৰ ঘৰ পাঞ্জাবাৰী গুৱাহাটীত মই বৰ্তমান বিটেক কৰি আছোঁ গুৱাহাটী ইউনিভাৰ্চিটিত এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আপুনি ইমান ধুনীয়া ধুনীয়াকৈ ছবিসমূহ আঁকে গতিকে আপুনি ছবি অঁকাটো আপোনাৰ নিচা নে ছবি অঁকাটো আপোনাৰ পেচা ছবি অঁকাটো মোৰ এনেই এটা হবি আৰু হবি হিচাপে মই ধৰিছোঁ আৰু কিন্তু এনেই মই সেইটো পেচা হিচাপে লোৱা নাই বা বিজনেছ বা কিবা বেলেগ বুলি লোৱা নাই সৰুৰ পৰাই মই ছবি আঁকি ভাল পাওঁ আৰু এনেই ক্লাছ টু থ্ৰীৰ পৰাই মই ছবি আঁকো আৰু সেই হিচাপে মানে কৰি থকা যায় আৰু কিন্তু এই এনেই নৰ্মেল টাইমত মানে ছবি ইমান টাইম দিব পৰা নাছিলোঁ কিন্তু এতিয়া লকডাউনৰ কাৰণে মই অলপ সময় দিব পাৰিছোঁ সেই হিচাপত মই বহুত কেইখনে ছবি আঁকিলোঁ এনেই জুবিনদাৰ ডাঙৰ ফেন চ' জুবিনদাৰ ছবি মই দুখনমান আঁকিলোঁ আপোনালোকক দেখুৱাম বাৰু সেই দুখনো এই দুখন চাওক দীপজ্যোতিয়ে জুবিনদাৰ বাবে অঁকা ছবি আৰু বিৰাটেই ধুনীয়া হৈছে ছবি দুখন আৰু জুবিনদায়ো হয়তো ছবি দুখন দেখা পালে খুবেই ভাল পাব ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক কৈছিলোঁ ভিডিঅ'টোৰ শেষত মই এটা আপোনালোকক গান শুনাম আৰু গানটো গাব আমাৰ সৰু শৰ্মা অৰ্থাৎ মোৰ মাহীৰ ল'ৰাই আচলতে তাক আপোনালোকৰ সৈতে মোৰ লগ কৰাই দিবলৈ বিৰাটেই মন আছে কিন্তু সি আছে এতিয়া তেজপুৰত আৰু মই আছোঁ ওৰাঙত আৰু এতিয়া লকডাউন গতিকে আমি দুয়োটাই লগ পোৱাটো অসম্ভৱ হৈ পৰিছে আৰু সি যেতিয়াই আহে মই আপোনালোকৰ সৈতে তাক পৰিচয় কৰাই দিম আৰু নতুন সৰু ল'ৰা গতিকে গানটো গাওঁতে যথেষ্ট ভুল হ'ব পাৰে আপোনালোকে ক্ষমা কৰি দিব আৰু যায় যদি যায় জীৱনটো যাত ফুল বুগু খুশী খুৰে